এটো বৰ পৰিতাপৰ কথা বিশেষকৈ আৰু বিশেষকৈ মই আমাৰ হিমলগুৰি চৰকাৰী নিম্ন অভিনয় বিদ্যালয়ৰ মই এজন সহকাৰী শিক্ষক আজি আমাৰ হিমলগুৰি যিটো মানে গ্ৰীষ্মকালীন শিবিৰ আছিলে তাত মই জড়িত হৈ আছিলোঁ অৱশ্যে মানুহগৰাকী দেখোঁ বহুত দিনৰবাৰ এনেকৈ থাকে ওচৰতে কেন্দ্ৰ হ'ব আছিলে কিন্তু তেখেত মানে মানসিকভাৱে বা বিকাৰগ্ৰস্ত বুলি জানো তেখেতে বহুত কিজন অৱশ্যে মতো মতে ল'ৰা ছোৱালী শুনে আমি কটাক দিছিলোঁ এইটো হ'ব নালাগে হা কিন্তু এতিয়া যিটো কথা শুনিলোঁ আজি নাৰ্ছ আহিছিলে কিবা আহিছিলে যে এনেকুৱা ধৰণৰ কথা এইটো বহুত পৰিতাপৰ কথা এইবিলাক নাইকিয়া হ'ব লাগে গতিকে মানুহবিলাক সচেতন হওক আৰু প্ৰশাসনে যাতে এইটো উচিত ব্যৱস্থা কৰি আমাৰ কঠোৰতম কঠোৰভাৱে এটা শাস্তি দিয়াক দোষীক মই ইয়াৰে কামনা কৰিছোঁ এইটো বৰ মৰ্মান্তিক এটা বিষয় আৰু এই বেচিক স্কুলৰ কাষতে এই শিক্ষক ভৱনতে এনেধৰণৰ কাৰ্যসূচী কোনে তেনেধৰণে সংগঠিত কৰিলে ভাবি দুখ লাগে আৰু আটাইতকৈ ডাঙৰ কথা হ'ল মোৰ দৃষ্টিত আমি সেইকাৰণে চৰকাৰী যিসকল কৰ্মচাৰী আছে তেওঁলোকতকৈও সামাজিক সংগঠনসমূহে এই ক্ষেত্ৰত আৰু অধিক চোৱা চিতা নকৰিলে আমাৰ সমাজখন যে অধিক প্ৰদূষিত হৈ পৰিব সি বৰ সহজে অনুমেয় হৈ পৰিছে এতিয়া মোৰ দৃষ্টিত এই মহিলাগৰাকীৰ যিটো কণ্ডিশ্যন হৈছে আমাৰ পুলিচ প্ৰশাসনে আৰু আমাৰ ব্যৱসায় সন্ধাৰ পৰা ধৰি স্থানীয় যি সামাজিক সংগঠন তেওঁলোকে এটা উচিত তদন্ত ব্যৱস্থা কৰিব লাগে আৰু খুব জৰুৰী এইটো মেডিকেলৰ বিভাগৰ লগতো জৰুৰীভাৱে পাতি এই কথাখিনি সম্পূৰ্ণ সমস্যাটো সমাধান কৰিবৰ কাৰণে আমি আচলতে অনুৰোধ জনাইছোঁ।